Hi guys, Assalamu alaikum. My style of punobar swagatam janaisu. Aশা কৰিছো যে আপোনালোক ভালে আছে, মই বাৰু ভালে। আজি মই my go to makeup look create কৰিম। আপোনালোক দেখিব পাৰিছে ফাৰ্ষ্টত মই rose water ইউজ কৰিছো। এইটো মেকআপ লুক আপোনালোকে শপিং কৰিব যোৱা সময়ত বা ভিডিও শুট কৰাৰ সময়ত অফিস যোৱা সময়ত বা এভৰিডে মেকআপ লুক বা ঘৰত এনে মেকআপ কৰিব কেতিয়াবা মন গলে 2 মিনিটতে ৰেডি হ'ব পাৰিব এটো মেকআপ লুক বেছি টাইম না লাগে সেকেন্ড মই ময়শ্চাৰাইজাৰ ইউজ কৰিছো নিভিয়া সফটৰ একেবাৰে ইজি হয় মেকআপ লুকটো আশা কৰিছো যে ভিডিওটো চাই পেলাই আপোনালোকৰ ভাল লাগিব যদি ভাল লাগে লাইক শেয়াৰ কমেন্ট এন্ড সাবস্ক্ৰাইব কৰিব নাপাহৰিব প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব এতিয়া মই অলপমান প্ৰাইমাৰ ইউজ কৰি আছো কেতিয়াবা যদি জলদি মেকআপ লুক ক্ৰিয়েট কৰিব লাগে 2 মিনিটত আপোনালোকে এটো লুক ক্ৰিয়েট কৰিব পাৰিব মই ফাউন্ডেশন ইউজ কৰা নাই মই ফেয়াৰ এণ্ড লাভলি বেবি ক্ৰীম ইউজ কৰি আছো কম্পেক্ট পাউডাৰ ইউজ কৰিম ব্লাশ আইলাইনাৰ ড্ৰ কৰি পেলাম mascara last lipstick তলত কমেন্ট কৰি জনাবচোন এটো লিপষ্টিকৰ কালাৰটো কেনেকুৱা লাগিছে যদি ভাল লাগে তলত কমেন্ট কৰি জনাব এইটো মোৰ ফাইনেল লুক হয় 2 মিনিটত জলদি আপোনালোকে এনেকুৱা এটা লুক ক্ৰিয়েট কৰিব পাৰিব সাবস্ক্ৰাইব কৰিব প্লিজ নাপাহৰিব মোৰ চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰিব বাই বাই